লাগিব ইয়াস নিজে আগতে টেটু বনাইছিলে মৰম ন কম কৰা অভিমান কৰা এইবিলাকতো চলিয়ে থাকিব অভিমান কৰা খং কৰা না মৰমো কৰিব লাগিব কাকু আৰু পাখি দুইটাই আছে মোৰ লগত পাখি এতিয়া ক'ব লাগে যিহেতু তুমি কাকো বহিনৰ পৰা পাইছা কাকো এটা ভাল অভ্যাস ক'ব লাগে আৰু এটা বেয়া অভ্যাস ক'ব লাগে এতিয়া কেমেৰা অনুগত অহা নাই এতিয়া মানে একদম মানে কি কৈ দিম মানে পুতককে ভাল অভ্যাসটো মানে নাই চাগে নাচাই মানে যে ছচিয়েল মিডিয়া বা কিবা মানে তাক গৈ মাৰি দিম দিয়া মানে তেনেকুৱা কি কি নহয় সেইটো মানে নিজৰ হেৰিটো কাৰণে ভাল আছে নিজৰ মানুহৰ মানে কেতিয়াও নেকি যিয়ে হওক মানে হলে হল ছোৱালীজনী এনেকুৱা মানে মাথাটো এনেকুৱা হৈ যায় চাবই মানে ছোৱালীজনী পাৰ হৈ গ'লে আৰম্ভণি কৰে তাই সৰু সুৰা আহিলে ডাঙৰ নহয় জোপা জুপি মানে মই এনেকে ফটো উঠিলো নহয় বা চালো ছোৱালী ছোৱালী নাচালেও মানে মই চালো বুলি কৈ দিয়ে এইবিলাকো পাই লাগে ছোৱালীজনী পাৰ হৈ যাব নাই মানে সি চাই ন নাচালো সি কত চাইছ ছোৱালী সৰু সুৰা কাজিয়া আৰু ইয়ালে ডাঙৰলৈ হোৱাগে নাই ডাঙৰ হোৱা নাই প্ৰেমৰ কেনেকৈ আৰম্ভণি দিব লাগিব আমাৰ প্ৰেম ক'ব গ'লে ফেচবুকত আৰম্ভ হৈছিলে মই দীঘলীয়া হৈ যাব আমাৰ প্ৰেম কথা প্ৰেমৰ সেইটো ক'ব গ'লে এদিন পিছত লগ পালে ভালকে পোৱা যাব নিশ্চয় ক'বা ন কেতিয়া যেনেকে হলেও লাগিব ইয়াস নিজে আগতে টেটু বনাইছিলে টেটু বনাইছে বনাইছে মানে এনেকুৱা বনাই দিওঁ মই কেতিয়াও ইয়েছ দি দিব পাৰে মই দেখাইছেগে মই তেতিয়ালৈকে ইয়েছে দিয়া নাই মই বুজিছো এইটো চাগে পেইনে নিজৰ মই কি বিশ্বাস কৰিছো এতিয়া তেনেকুৱা টাইপ আছিলে তেতিয়া সি গৈছে ইয়াৰ নগাঁৱৰ পৰা গৈছে তেজপুৰলৈকে তেজপুৰত গৈ পেলাই দেখাইছে টেটুটো একদম যে বনাইছোঁ আৰু ভাল পোৱা তেনেকুৱা টাইপ আৰু তেতিয়া মানে কথা পাতি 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 আহি গ'ল আৰু ৰিলেশ্যনত আহি গ'ল বিয়া হ'ল আৰু লৈ আহিলে আৰু এতিয়া লৈ আহিলে আৰু